নমস্কাৰ আজি আমি পুনৰ আৰম্ভ কৰিছোঁ B.Ed Entrance 2018 যিখন পেপাৰ আছিল তাত থকা ইংলিছ পৰ্চনটোৰ বিষয়ে আমি অলৰেডি যিমানবিলাক প্ৰিভিয়াছ ইয়েৰৰ পেপাৰ আছে তাত থকা জেনেৰেল নলেজ আৰু টিচিং এপ্টিটিউড আলোচনা কৰিছোঁ যদি আপুনি আমাৰ ভিডিঅ'বিলাক এতিয়াও চোৱা নাই তেন্তে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি আমাৰ প্লেলিষ্ট বনোৱা আছে তাতে গৈ ভিডিঅ'বিলাক চাব পাৰে আশা কৰোঁ এই ভিডিঅ'বিলাকে আপোনাৰ প্ৰিপাৰেশ্যনত যথেষ্টখিনি সহায় কৰিব আজি আমাৰ প্ৰথম প্ৰশ্নটি হৈছে আই ফেল এস্লিপ ডেছ দ্য ফিল্ম এতিয়া চিনেমা চোৱাৰ সময়তে মই শুই গ'লোঁ বুলি কৈছে ইয়াৰে অপশ্যনছবিলাকৰ ভিতৰত অপশ্যন এ ডিউৰিং দ্য ফিল্ম হ'ব ৰাইট আনচাৰ নেক্সট কুৱেশ্যন কৈছে ৱেন উই গেট ৰেডি ফৰ ডিনাৰ আই হেভ টু টেক মাই বুকছ ডেছ দ্য টেবল মই ডিনাৰৰ কাৰণে ৰেডি হওঁতে কি বুলি কৈছে ৰেডি হ'বৰ টাইমত মই কি কৰিব লাগিব বুলি কৈছে আই হেভ টু টেক মাই বুকছ ডেছ দ্য টেবল ইয়াতে অপশ্যনছবিলাকৰ ভিতৰত অপশ্যন চি টেক অফ OFF টেক অফ মানে হৈছে ৰিমুভ ছামথিং ফ্ৰম দ্য ছাৰ্ফেচ নেক্সটটো কৈছে হুইচ অফ দ্য ফলোইং ইজ দ্য পেচিভ ভইচ অফ দ্য চেণ্টেন্স আৰু চেণ্টেন্সটোৰ পেচিভ ভইচ সুধিছে আৰু চেণ্টেন্সটো কৈছে দ্য বয় লাফড এট দ্য বেগাৰ তো ইয়াৰে এইটো একেবাৰে ইজি হয় ইয়াতে যিটো আমাৰ পেচিভ ভইচ হ'ব এইটো হ'ব আমাৰ কি দ্য বেগাৰ was laughed at by the boy option number D the beggar was laughed at by the boy ভালদৰে চাব ওপৰটো একেই লিখা নিচিনা আছে দেখাত কিন্তু নহয় একেই আপোনালোকে ভালদৰে চাই ল'ব এটটো থাকি গৈছে ওপৰটোত সেইকাৰণে সেইটো ৰাইট নহয় ডি অপশ্যনটোৱে শুদ্ধ হ'ব নেক্সটটো কৈছে টু চিলড্ৰেন এণ্ড ওৱান এডাল্ট ডেজ ইন এ ফায়াৰ লাষ্ট নাইট এজন দুটা চিলড্ৰেন আৰু এজন এডাল্ট মৃত্যু হ'ল বুলি কৈছে ইয়াৰে কি হ'ব অপশ্যন নম্বৰ এ ডাইড যিহেতু পাষ্ট টেন্সৰ কথা কৈছে নেক্সটটো কৈছে কমেন্সমেণ্ট অফ ৱৰ্ডছ উইথ দ্য ছেম লেটাৰ ইজ টাৰ্মড এজ ছেম লেটাৰ একে আখৰৰ যেতিয়া ৱৰ্ডবিলাক আগবাঢ়ি গৈ থাকে তেনেকুৱাবিলাক ৱৰ্ডক কি বুলি কয় বুলি কৈছে ইয়াৰ অপশ্যনছবিলাকৰ ভিতৰত এলিটাৰেশ্যন অপশ্যন নম্বৰ বি তাৰমানে যেনেকৈ আমি অসমীয়াত পঢ়িছিলোঁ আগতে বগাকৈ বগলী বহলাই বহিছে বকুল বাগৰিছে ববচা বনতে এনেকুৱা ধৰণৰ ছেইম ৱৰ্ডছবিলাক যেতিয়া মানে কমেন্সমেণ্ট হয় তেতিয়া তাক কোৱা হয় কি এলিটাৰেশ্যন এতিয়া পোন মানে কি এইটো চাই থ'ব এইটো এটা ইম্পৰ্টেণ্ট হয় পোন হয় এনেকুৱা ধৰণৰ ফিগাৰ অফ ৱৰ্ডছ হয় যাৰ কি হয় প্ৰনাউন্সিয়েশ্যনটো ছেম হয় উচ্চাৰণটো একে ধৰণৰ হয় কিন্তু আমাৰ মিনিংটো বেলেগ ধৰণৰ হয় সেইটো কোৱা হয় পোন বুলি PUN নেক্সট হৈছে চিমিলিটো বহুত বেছি ইম্পৰ্টেণ্ট সেইটো বহুত ৰিপিটেড এটা কুৱেশ্যন হয় আহেই তেনেকুৱা এক্সাম্পল দি দিব চিমিলি হৈছে কম্পেয়াৰ কৰা হয় এটা বস্তুক আন এটাৰ লগত যেনেকৈ হি ইজ এজ বিজি এজ বি মৌমাখিৰ দৰে সি ব্যস্ত তেনেকুৱা হি ইজ ব্ৰেভ এজ এ লায়ন সি এটা সিংহৰ দৰে ব্ৰেভ হয় সাহসী হয় তেনেকৈ হি ইজ লাইক হোৱাইট এজ মিল্ক এনেকুৱা ধৰণৰ কয় বা চি ছামথিং আৰু হোৱাইট এজ মিল্ক কোল এজ ব্লেক এজ কোল এনেকুৱা ধৰণৰ যেতিয়া কম্পেয়াৰ কৰা হয় এটা বস্তুৰ লগত আন এটা বস্তু তাক চিমিলি বুলি কোৱা হয় আৰু অক্সিমৰন মানে হৈছে দুটা ৱৰ্ড হয় কিন্তু দুইটা ৱৰ্ডে কণ্ট্ৰাডিক্টৰী বুজায় অপজিট মিনিং বুজায় ধৰি লওক এনেকৈ লিভিং ডেড এনেকুৱা ধৰণৰ অৰিজিনেল কপি এইটো অৰিজিনেল কপি এনেকৈ যে কয় সেইবিলাক মানে একে অপজিট মিনিং বুজায় আৰু দুইটাই মানে এইটো কণ্ট্ৰাডিক্টৰী মিনিং বুজায় মানে অপজিট কণ্ট্ৰাডিকশ্যন হয় অপজিট মিনিং বুজায় দুটা ৱৰ্ড যেনেকৈ এক্সাম্পল কৈছোঁ অৰিজিনেল কপি অৰিজিনেলটো এটা কপিৰ অৰিজিনেল কপি দুইটা অপজিট হয়নে নহয় তো অৰিজিনেল কপি লিভিং ডেড জীৱিত আকৌ মৃত্যু তেনেকুৱাবিলাক সেইবিলাকক কোৱা হয় অক্সিমৰন নেক্সটটো কৈছে ওৱান হু কেন নট ইজিলি বি প্লিজড ইজ কল্ড যাক আমি সহজে কেতিয়াও সন্তুষ্ট কৰিব নোৱাৰোঁ থাকে ন কিছুমান মানুহ কেতিয়াও সহজে সন্তুষ্ট নহয় তেনেকুৱাবিলাকক আমি ওৱান ৱৰ্ড ছাবষ্টিটিউশ্যন কি বুলি ক'ম ফাষ্টিডিয়াছ মানে হৈছে ওৱান হু কেন নট ইজিলি বি প্লিজড আৰু লগতে আৰু কি আছে কসমপলিটান হৈছে বিশ্বজনীন সৰ্বব্যাপী এনেকুৱা ধৰণৰ বুজায় আৰু এটা দিছে কি মেগালোমেনিয়াক মানে হৈছে যি মানুহে খুব পাৱাৰৰ ইচ্ছা কৰে ন ডিজায়াৰ অফ পাৱাৰ অবচেছিভ ডিজায়াৰ ফৰ পাৱাৰ তেওঁক মানে ক্ষমতা লাগে সেইবিলাকক কয় মেগালোমেনিয়াক আৰু ফেমিনিষ্ট জানেই যি ফেমিনিষ্ট মানে হৈছে যি মহিলাসকলৰ ইকুৱেল ৰাইটৰ ওপৰত পুৰুষৰ লগতে সমানে ইকুৱেল ৰাইটৰ ওপৰত দাবী কৰে নাৰীবাদ বুলি যিটো কোৱা হয় ফেমিনিষ্ট নাৰীবাদী তো নেক্সটটো কৈছে এ ডিজিজ হুইচ স্প্ৰেডছ বাই কণ্টেক্ট এইটো চোৱাৰ ফলত যিটো আমাৰ যিটো বেমাৰ আমাৰ স্প্ৰেড হয় আমাৰ বাঢ়ি যায় তো সেইটো কোৱা হয় কি কণ্টাজিয়াছ এতে ইনফেক্টিচিয়াছ নহয় এইটো কণ্টাজিয়াছ হ'ব কণ্টাজিয়াছ মানে হৈছে এটা ডিজিজ হয় এ ডিজিজ হুইচ স্প্ৰেডছ বাই কণ্টেক্ট ইয়াতে আমাৰ ইনকিউৰেবল জানোৱে যাক কিয়ৰ কৰিব নোৱাৰি যাক ভাল কৰিব নোৱাৰি তেনেকুৱা তাৰপিছত ফেটেল মানে হৈছে আমাৰ ডেথ হয় কজিং ডেথ ফেটেল মানে তাৰ পাছতে নেক্সট কুৱেশ্যনটো আছে কি দ্য চিনোনিমছ অফ কিউৰিয়াছ মানে খুব উৎসুক জিজ্ঞাসু জানিবলৈ বিচৰা আমি এইটো ইউজ কৰিয়ে থাকোঁ ইনকুইজিটিভ অপশ্যন বি হ'ব ইনকুইজিটিভ মানে হি ইজ ভেৰি ইনকুইজিটিভ সি মানে জানিবলৈ বহুত ইচ্ছুক কৰে বহুত জিজ্ঞাসু এনেকুৱা ধৰণৰ ইনকুইজিটিভ সেইটো মনত ৰাখিব
তাৰ পাছত নেক্সটটো কৈছে হি ইজ ব্ৰেভ এনাফ এণ্ড ইজ নট এফ্ৰেড ডেজ কনচিকুৱেঞ্চেছ এইটো একেবাৰে ইজি এফ্ৰেডৰ লগত মেক্সিমাম ক্ষেত্ৰত এফ্ৰেড অফে হয় তো অপশ্যন নম্বৰ ডি হ'ব ইয়াৰ কাৰণে ৰাইট আনচাৰ নেক্সটটো কৈছে হুইচ অফ দ্য ফলোইং ইজ দ্য নিয়েৰেষ্ট মিনিং অফ দ্য আণ্ডাৰলাইন ৱৰ্ডটোৰ নিয়েৰেষ্ট মিনিং হৈছে ট্ৰান্সপাৰেণ্ট মানে কি যাক আমি কি কওঁ স্পষ্ট ট্ৰান্সপাৰেণ্ট স্পষ্টকৈ দেখা পোৱা বা সহজে দেখা পোৱা ইটোৰ পৰা ইটো দেখি থকা তেনেকুৱা ট্ৰান্সপাৰেণ্ট হ'লে ইয়াৰ অপশ্যনছবিলাকৰ ভিতৰত লিউচিড মানে হি হেজ চিন এণ্ড লিউচিড ডিম ইয়াতে স্পষ্টকৈ সপোন দেখিছে এনেকুৱা লিউচিড মানে হৈছে স্পষ্ট আৰু ট্ৰান্সপাৰেণ্ট মানে স্পষ্ট নেক্সটটো কৈছে এইটো এটা পেছেজ আছিলে দেই পেছেজটোৰ কুৱেশ্যন কেইটাহে মই যিকেইটা আমাৰ চিনোনিমছ এণ্টনিমছ এনেকুৱা ধৰণৰ আছে সেইকেইটা ইয়াত উঠাই আনিছোঁ পেছেজটো আপোনাৰ লগতে লগাই দিছোঁ আপোনালোকে পজ কৰি ভিডিঅ'টো চাব পাৰে চাই আপোনালোকে সেই কুৱেশ্যনকেইটা মই কুৱেশ্যনকেইটা ইয়াতে ডিছকাছ কৰা নাই জাষ্ট যিকেইটা চিনোনিমছ আছে বা তেনেকুৱাবিলাকহে ইয়াতে আমি ডিছকাছ কৰিছোঁ আপোনালোকে পজ কৰি সেইটো চাব পাৰে ড'ন্ট ইন দ্য টেক্সট মিনছ ড'ন্ট মানে আমি জানো ড'ন্ট মানে হৈছে এ নিউ ড'ন্ট উইল বি হেপেন এনেকৈ যে কওঁ ড'ন্ট এণ্ড ডাক্স এনেকুৱা যে কওঁ ড'ন্ট মানে হৈছে কি আমাৰ বিগিনিং অপশ্যন বি হৈছে বিগিনিং আৰম্ভণি নেক্সটটো কৈছে বামি মিনছ BALMY বামি মিনছ সুধিছে কি বমি মিনছ হৈছে এটা মানে আমাৰ কুল কণ্ডিশ্যন এটা খুব মানে কাম এণ্ড কুল কণ্ডিশ্যন কাম ইয়াত যিটো নাই কুল হ'ব অপশ্যন নম্বৰ বি নেক্সটটো কৈছে প্ৰিভেণ্ট এইটো ভেৰি ইজি প্ৰিভেণ্ট মানে আমি জানো প্ৰিভেণ্ট মানে কি কৰা বাধা দিয়া তো বাধা দিয়া কি আছে এতিয়া অপশ্যনছবিলাকৰ ভিতৰত অপশ্যন নম্বৰ ডি হ'ব ষ্টপ মানেও বাধা দিয়া তো একেবাৰে ইজি হয় এইটো মই দি দিছোঁ আপোনালোকে পজ কৰি লাহেকৈ আপোনালোকে ডাঙৰ কৰি চাব যিহেতু ইয়াত প্ৰিণ্ট কৰিবলৈ অসুবিধা মই যাবই লাগে এতিয়া ডিউটি আকৌ টাইমেই হৈছে তাৰ পাছতে ইয়াতে কি কৈছে ড'ন্ট ইন দ্য টেক্সট মিনছ অলৰেডি এইটো ক'লোঁ বামিও ক'লোঁ এইটো আপোনালোকে বিচাৰি ল'ব 68টো আৰু প্ৰিভেণ্টটো ক'লোঁ 70টো আপোনালোকৰ ডিউটি আপোনালোকৰ কাম আপোনালোকে এইটো পজ কৰি ভালকৈ ইয়াৰ পৰা আনচাৰটো উলিয়াব একেবাৰে ইজি ইমান টান ইংলিছ একেবাৰে নাহে ইংলিছৰ এটা দুটা চিনোনিমছ আহিব সেইকেইটা ৰিপিটেড হয় মই গোটেই পেপাৰকেইখন যিটো ডিছকাছ কৰিম আপোনালোকৰ এটা আইডিয়াই হৈ যাব প্লাছ আপোনাৰ এটা ভইচ আহিব আৰু এটা এনেকুৱা ধৰণৰ মিনিং চিনোনিমছ বা চিমিলাৰ মিনিং উলিয়াবলৈ আহিব তাৰপাছতে আপোনাৰ প্ৰিপজিশ্যন বা ডিটাৰমিনাৰ এনেকুৱা কিবা এটা আহিব আৰু এটা পেছেজ আহিব পেছেজটো একেবাৰে ইজি থাকে আপোনালোকে পেছেজটো পঢ়িলে নিজে তাৰ পৰা আনচাৰটো উলিয়াবই পাৰিব আৰু দুই এটা ওৱান ৱৰ্ড ছাবষ্টিটিউশ্যন মানে এটা শব্দত প্ৰকাশ কৰা তেনেকুৱা আহিব কেতিয়াবা এটা দুটা অপজিট মিনিং আহে কেতিয়াবা আমাৰ চিনোনিমছ বা সমাৰ্থক শব্দ আহে আৰু কেতিয়াবা এটা চেণ্টেন্সক আমি কমপ্লেক্স চেণ্টেন্সলৈ নিবলৈ বা এই কমপ্লেক্স কম্পাউণ্ড চেণ্টেন্সকেইটা চাই থ'ব এবাৰ বাকী ইমান টান ইংলিছৰ একোৱে নাহে বাকী চববিলাকো ইজিয়ে হয় খালি আপোনালোকে প্ৰিপেৰেশ্যন কৰাটো বহুত দৰকাৰী প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যনবিলাক ছল্ভ কৰিলে এটা আইডিয়া হয় আৰু পেটাৰ্ণটো ছেমেই যিহেতু থাকে আমি সেইকাৰণে এইবিলাক আলোচনা কৰিলে বহুতখিনি এটা আইডিয়া হয় আৰু ভুল হোৱাৰ সম্ভাৱনা কম আমি যদি এনেই পঢ়ি আছোঁ কিন্তু পঢ়ি থকা বুলিও পাছত যেতিয়া মক টেষ্টবিলাক দিছোঁ প্লাছ আমি পেপাৰবিলাক ছল্ভ কৰিছোঁ তেতিয়া কি হয় যে পেপাৰ ছল্ভ কৰাৰ পাছত আমাৰ এটা আইডিয়া আহি যায় এনেকুৱা ধৰণৰ হ'ব আৰু পেপাৰখন দেখাৰ পাছত এনেকুৱা লাগে ঠিক আছে পাৰিম তো সেইকাৰণে মই এতিয়া ডাইৰেক্ট পেপাৰেই উঠাই দিছোঁ আপোনালোকক জাষ্ট পেপাৰখনকে টাইপিং কৰি থকা নাই আপোনালোকে ইয়াৰ পৰা ভালদৰে পঢ়িব আৰু যদি আপোনালোকে আনচাৰবিলাক পাৰে তেতিয়াহ'লে কমেণ্ট কৰি জনাই থ'ব থেংক ইউ ফৰ ৱাচিং ভালদৰে আপোনালোকে প্ৰিপেৰেশ্যন কৰি থাকক পুনৰ অন্য এটি ভিডিঅ'ত লগ পাম থেংক ইউ